Hi, hello, namaskar. Moi Kabita Kedi aru apnaloke hon video tu sabolo ready. Aji eta konialu recipe loi ahisu. Bulosun konialu domkhon keneke banao aru deri nokori video tu start koru. Aru mor video tu bhal lagile like comment share koribo. Ya konialu hisablo disilo ekeloke moi. Aru konikita hisua hoi gise hebabe konikita agote ulai lom. Ya konikita ulai loisu 12 ta koni ulai loisu. আৰু ইয়া হয় আলুখিনি অকমান আৰু হিজিবলৈ দিছিলো আলুখিনি হিজুৱা হৈ গৈছে আলুখিনি ঠাণ্ডা হোৱাৰ পিছত মই পাকলিখিনি গুচাই লম আৰু আপোনালোকে বেলে বেলেকে দিব পাৰে মই কণীকেইটা ভালকৈ ধুই কেনে আলু লগত হিজাবলৈ দিছিলো সেইবাবে একলকে দিলো আৰু কণীকেইটা ঠাণ্ডা হৈছে কণীৰ পাকলিখিনি গুচাই লম 12 টা কণী লৈছো কণী বেছিকে লৈছো কাৰণ আমি এটা ভিডিঅ' বনাইছিলো এক কাৰী ৰেচিপিৰ Salancer, hey baby, only BCK, Lusu. Arias of Connie. Abrami eating so Corribo Corne, Connie Lusulu, are eating so fitted to the Kunuba Swanem, I bought on a didim, silobo. Aroponicata moe, bono, I got a command, Mazemazenke, Katikati Dilom. It a pitolo, Nimo, Mazapo. Arofatuna, the no holiday with any Pazazza, Patio Zabari. আৰু এতিয়া কণীকেইটা মই ৰেডি হৈলল আৰু ধুনিয়াকৈ ভাজি লল এয়া সব কণীকেইটা ভাজা হৈছে এ মু নিমখ হালধিৰে অলপমান ভাজি ললে হৈ গল বহুত বেছি ভাজিব নালাগে নহলে বাকলিটো টান হয় আৰু খাবলৈও অকণমান টান টান লাগে বেছি ভাজিব নালাগে অলপমান ভাজিলে হ'ব আৰু এয়া সব এতিয়া হৈছে ৰংচুৱা ৰংচুৱা মই কণীকেইটা কাৰি থৈ দিম আৰু আপোনালোকে কবছন কণী খাই কোনে কোনে ভাল পায় মই কিন্তু কণী খাই খুবেই ভাল পাওঁ মাছ মাংসত কৰি বেছি ভাল পাওঁ মই কণী খাই আৰু এই কণী তেলখিনিতে মই এতিয়া শুকান জলকীয়া দিলোঁ গৰম মছলা অলপমান দিলোঁ কটা গৰম মছলা কটা জিৰা দিলোঁ দিকেনে পিয়াজ দিলোঁ আপোনালোকে দেখিছে মই তেল একেবাৰে কমকে দিছো আৰু এই গৰমত কণী আলু এনে গৰম যদি আৰু তেল দিওঁ আৰু বেছি লাগিব সেইবাবে ইয়াতে মই পিয়াজ আৰু নহৰুখিনি দি দিলোঁ এইখিনি ভালদৰে ভাজি ল'ম ইয়াতে কাজু দিলোঁ কেইটামান নহৰু পিয়াজ কাজু এখিনি ভাজা হৈ গৈছে নিমখ অকণমান দি মই মিক্সিত এখিনি পেষ্ট কৰিবলৈ দিম আচ্ছা মিক্সিত লৈ লৈছোঁ মই এইখিনি পেষ্ট কৰিবৰ বাবে আৰু এতিয়া কেৰাহীত তেল অকণমান দি দিলোঁ আৰু আলুখিনি ভালদৰে ভাজি ল'ম নহয় নিমখ হালধি দি এয়া চাওক আলুখিনি ধুনীয়া ভজা হৈ গৈছে এতিয়া পেষ্ট কৰি থোৱা মই পিয়াজ নহৰু কাজু বাদাম এইখিনি ইয়াতে ঢালি দিলোঁ আৰু ভালদৰে লৰাই থাকিম অকণমান তাৰপিছত মিক্সি বাতিটো আখুলি কেনে দিলোঁ পানী অকণমান অলপ অলপ আলুখিনি ভাঙি দিলোঁ এতিয়া গ্ৰেভিটো গোটা হ'ব আৰু অকণমান জোলো বনাব লাগিব যিগতিকে কণী বহুত পানীখিনি দিলোঁ আৰু এতিয়া এই 12 টা কণী ইয়াতে ঢালি দিম আৰু এইখিনি ভাল কৰি মই লৰাই কেনে উতলিবলৈ দিম আৰু কণী আলু দমখন হলে প্ৰায় অকণমান পানী হুহিলে হ'ব আৰু ৰেচিপিখন হৈ গ'ল ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত নিশ্চয় জনাব এতিয়ালৈ এৰিছোঁ